নমস্কার বন্ধু বান্ধবীসকল, আশা কৰোঁ সকলোৰে খবৰ ভাল। আজি আমি এনভাইৰনমেণ্টেল ষ্টাডিৰ ইউনিট 1, 2, 3 একেলগে ভিডিঅ'ৰ দ্বাৰা মই উপস্থাপন কৰিছোঁ। প্ৰথমতে পৰিৱেশ অধ্যয়নৰ পৰিচয়, যিয়াত ইয়াত থকা গোটেইখিনি প্ৰশ্নটো তোমালোকৰ আটাইতকৈ ইম্পৰ্টেণ্ট, যিখিনি মই তোমালোকক ভিডিঅ'টোৰ জৰিয়তে উপস্থাপন কৰিছোঁ প্ৰশ্ন উত্তৰ, সেইখিনি তোমালোকৰ আটাইতকৈ ইম্পৰ্টেণ্ট। তোমালোকৰ মণ্ডলকেইটা ভালদৰে চাবা, যিটো নাম আছে বায়ুমণ্ডল, জলমণ্ডল, স্থলমণ্ডল, এইকেইটা চাৰিটা মণ্ডল আছে। এই চাৰিটা মণ্ডল তোমালোকে ভালদৰে চাবা। তাৰোপৰি তোমালোকে ফাৰ্ষ্ট চেপ্টাৰটোত ভূগোলকীয় উত্তাপ বৃদ্ধি, তাৰপিছত আৰু পৰিৱেশ সম্পৰ্কীয় সজাগতা, এইটো ভালদৰে চাবা, কাৰণ এইটো তোমালোকৰ আটাইতকৈ ইম্পৰ্টেণ্ট হয়। যাতে তোমালোকে পৰীক্ষাত ভালকৈ লিখিব পাৰা, সেইবাবে মই বেছি দীঘলীয়াভাৱে দিয়া নাই। যাতে তোমালোকে ভালদৰে লিখিব পাৰা, সেইবাবে মই চৰ্টভাৱে দিছোঁ প্ৰশ্নকেইটা, আৰু উত্তৰকেইটাও দিয়া আছে, তোমালোকে ভালদৰে চাবা। আৰু গোটেইখিনি মই ভালদৰেই দিছোঁ তোমালোকৰ বাবে, মই ধুনীয়াকৈ দিবলৈ চেষ্টা কৰিছোঁ। অহাকালিৰ পৰা মই তোমালোকক প্ৰতিটো পাঠৰ PDF ফাইল দিবলৈ চেষ্টা কৰিম। তোমালোকক এনেদৰে PDFবিলাক দি থাকিলে তোমালোকৰ পৰীক্ষা হয়তো বহুত দিন নাই, সেইবাবে মই তোমালোকক PDF ফাইল দিবলৈ চেষ্টা কৰিম। অহাকালিৰ পৰা তোমালোকে প্ৰতিটো পাঠৰ PDF ফাইল পাবা, মোৰ পোষ্টত পাবা হয়তো তোমালোকে। আৰু গোটেইকেইটা পাঠৰ মই PDF ফাইল বা মই এনেদৰে PDFবিলাক দিবলৈ চেষ্টা কৰিম। যিমান পাৰো তোমালোকক মই সহায় কৰি থাকিম, মাত্ৰ তোমালোকে ভালদৰে পঢ়ি থাকিবা। গোটেইখিনি প্ৰশ্ন উত্তৰ ইম্পৰ্টেণ্ট হয়। ইউনিটটোতো পৰিস্থিতিতন্ত্ৰ আছে, পৰিস্থিতিতন্ত্ৰ এইটো কিন্তু আটাইতকৈ ইম্পৰ্টেণ্ট হয়। পৰিস্থিতিতন্ত্ৰ খাদ্য শৃংখল, খাদ্য জাল কেনেদৰে হয়, পৰিস্থিতিতন্ত্ৰত এইখিনি তোমালোকৰ ইম্পৰ্টেণ্ট হয়, কাৰণ এইখিনিৰ পৰা তোমালোকৰ ফাইনেল এক্সামত ভাল ভাল কুৱেশ্যন আহিব এনেধৰণৰ। আৰু পৰিৱেশ প্ৰদূষণ আৰু আইন কানুনত তোমালোকৰ যিকোনো এটা প্ৰদূষণৰ ওপৰত ভালদৰে এটা ভালদৰে চাবা, যেনেধৰণৰ শব্দ প্ৰদূষণ, বায়ু প্ৰদূষণ, মাটি প্ৰদূষণ, এনেধৰণৰ এটা চাপা তোমালোকে নিজাববীয়াকৈ। আৰু পৰিৱেশ প্ৰদূষণ কেনেদৰে ৰোধ কৰিব পাৰি, অৰ্থাৎ তোমালোকে পৰিৱেশ প্ৰদূষণ কেনেদৰে ৰোধ কৰিব পাৰিবা, তাৰ ওপৰত ধুনীয়াকৈ এটা কুৱেশ্যন আছে, তোমালোকে ভিডিঅ'টোত পাই যাবা। তোমালোকে প্ৰশ্নটো মই দিছোঁ, তোমালোকক উত্তৰ দিছোঁ, পৰিৱেশ আইনৰ বিষয়ে আলোচনা কৰা, এনেধৰণৰ কুৱেশ্যন কিন্তু তোমালোকৰ ফাইনেল এক্সামত আহিব, যিহেতু ফাইনেল এক্সাম তোমালোকৰ আহি আছে। সেয়েহে মই ভিডিঅ'টো অতি সোনকালে দিবলৈ চেষ্টা কৰিছোঁ, আৰু তোমালোকৰ যাতে ভাল হয় তাৰ বাবে মই ভালদৰে ভিডিঅ'টো দিছোঁ। তোমালোকৰ যদি ভাল লাগিছে প্লিজ মোক কমেণ্ট কৰিবা, কাৰণ ভিডিঅ'বোৰ বহুত কষ্টৰে বনোৱা হয়। ধন্যবাদ।